চাওক যেতিয়া কোনো এটা পকী পথ পূৰ্বৰ পকী পথ মেৰামতি কৰা হয় তেতিয়া আপুনি হয়তো দেখিছে তাত জে চি বি অথবা অন্যান্য মেচিনেৰে সেই পথটো খান্দা হয় বা সেই পকীৰ যি অংশ সেই পকীক অংশ এৰুওৱা হয় কিন্তু আপুনি হাতেৰে হয়তো পথৰ যি পকী অংশ সেই পকী অংশ এৰুওৱাৰ দৃশ্য খুব কমেইহে দেখিছে বা দেখাই নাই কিন্তু মই আজি সেই তেনেকুৱা এটা দৃশ্যই দেখুৱাম কিছুদিন পূৰ্বে নিৰ্মাণ কৰা এটা যোৰহাটৰ গড়কাপ্তানি বিভাগৰ এটা পথ যিটো পথ ইতিমধ্যে আপুনি দেখিছে এই যে এই লোকসকলে ইতিমধ্যে হাতেৰে এৰুৱাইছে যি আচলতে ব্লেক টেপিং অংশ সেই অংশটো এনেধৰণে হাতেৰে এৰুৱাব লগা যিটো দৃশ্য সেই দৃশ্যটো দেখি অনুমান কৰিছে যে এই বিভাগটোত যিটো বিভাগো আচলতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধীনত আছে সেই গড়কাপ্তানি বিভাগতে কিন্তু এই অৱস্থা আজি চাওক এই পথটো প্ৰায় এসপ্তাহ পূৰ্বে ইয়াতে প্ৰায় পোন্ধৰ বছৰৰ মূৰত মেৰামতি কৰিছিলে কিন্তু পথ মেৰামতি কৰিবলৈ পুঁজি চৰকাৰে ঠিকেই দিলে কিন্তু ঠিকাদাৰী প্ৰতিষ্ঠান আৰু বিভাগৰ একাংশ বিষয়া কৰ্মচাৰীৰ আচলতে গাফিলতি আৰু তেওঁলোকৰ ৰহস্যজনক স্থিতিৰ বাবে এনেধৰণেই আচলতে এতিয়া হাতেৰে যি পকী অংশ সেই পকী অংশ স্থানীয় ৰাইজে এৰুৱাই এতিয়া ক্ষোভ প্ৰকাশ কৰিছে যে নিম্ন মানদণ্ডৰে এই কাম কৰাৰ বাবেই এই অৱস্থা হৈছে বা এনেধৰণৰ হাতেৰে মই আপোনাৰ আপুনি গাঁৱৰে এইখন গাঁৱৰে মই এইখন গাঁৱৰে হাতেৰে পকী পথ হেৰুৱাব পৰা হৈছে এইটো কেনেকুৱা ধৰণৰ কথা কিমান দিনৰ পূৰ্বে নিৰ্মাণ এইটো মানে কি ঠাই মচাৰ নিচিনা হৈছে যেনেকে ঘৰ ঠাই মছে এইটো পকা ৰাস্তা কৰা নাই ঠাই মচিছে আৰু এই ৰাস্তাটোত ইমান নিম্ন মানৰ কাম কৰিছে যিটো ৰাস্তা অতি প্ৰয়োজন কাৰণ চাৰি পাঁচখন মানুহৰ গাঁৱৰ ৰাস্তা এইটো ৰাস্তাই যায় ছাত্ৰ ছাত্ৰীসকল হাইস্কুল আছে এম ভি স্কুল আছে স্কুল কলেজ আছে আমাৰ গাঁওখনতে উপবিষ্ট এখন হাইস্কুল আকৌ এম ভি স্কুল আছে ছাত্ৰ ছাত্ৰীসকলে ছাত্ৰ ছাত্ৰীসকলে এইটো ৰাস্তাত আৰু যদি এনে এনেকৈ বনাবলৈ যায় তেওঁলোকে দুৰ্ঘটনা বেছিকৈ পতিত হোৱা চান্স আছে আৰু সেইকাৰণে এনেকুৱা নিম্ন মানদণ্ড পকেটৰ ঠিকাদাৰৰ পকেট গৰম কৰি এনেধৰণে গ্ৰাম্য পথ নিয়োজিত কৰি সোণৰ অসম গঢ়িব নোৱাৰে আৰু ভৱিষ্যতেও নোৱাৰে এতিয়াও নোৱাৰে সেইকাৰণে অতি সোনকালে এই দুই তিন হয় মানে দুসপ্তাহ তিন বছর যদি রাস্তা আমাই এই রাস্তাটা যদি কমপ্লিটকে ভালকে বনাই নিদিয়ে ভালকে মানে এনেক তরপে তরপে দিয়া ঠাই মোসা কাটা মুছিলে নহব যদি ভালকে বনায় নিদিয়ে তাহলে আমি গাওয়া রাইজ লো পেলে বড় বড় কার্যসূচী হাতত লম কিমান দিনের মূরত পথ নির্মাণ করব পুনের মেরামতির কারণে পথ তো আপনার আছিল মানে হে নির্বাচনের আগতে কিন্তু মানে হে এইবিল পথর নির্মাণের কারণে বস্তুখিন আগতে কে টোপাই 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 এতিয়া নিপেলে আজি ছমাহ মানৰ পেলাই পেটা দি পেলাই তাহাঁতি সান্তনা লৈ পেলাইছে এইখন গাঁৱতো যথেষ্ট কিমান লোক আছে এই পথেৰে কিমানখন গাঁৱৰ ৰাইজক পাঁচ ছয়খন গাঁও হব কিমান দিনৰ আগতে নিৰ্মাণ কৰিছে এই পকী মানে পকীকৰণ কেতিয়া এইটো এতিয়া বনৰ বেছি দিন হোৱা নাই এসপ্তাহ মানহে হৈছে এনেই এইটো কেইবা বছৰ হল ৰাস্তা বেয়া হৈ থকা গাঁৱৰ ৰাইজে বহুত কষ্ট পাইছে বাৰু এইটো ৰাস্তা পা এতিয়া যিটো কাম কৰিব লৈছে এনেকে কাম কৰিলেতো দুসপ্তাহে নাযায় এতিয়া হাতেৰে এৰুৱাই বাৰু হাতেৰে এইবোৰ এৰুৱাই চব বতৰাই পেলালো এই চলে নহয় গোটেই ৰাস্তাত মই মই চাওক কেনেকুৱা ধৰণে মই এই মোৰ সতীৰ্থই দেখুৱাইছে এই দৃশ্য়টো চাওক এনেধৰণেই আচলতে বালিৰ ওপৰতে আচলতে যি আচলতে তেওঁলোকে নিৰ্মাণ কৰিছে আৰু যাৰ পৰিণতিত এনেধৰণে এতিয়া বখলা বখলে হাতেৰে এৰুৱাবৰ দ্বাৰা এক পৰিৱেশৰ সূচনা হৈছে মই আচলতে চৰকাৰী বিভাগৰ যোৰহাট গড়কাপ্তানি সংমণ্ডলৰ বিষয়া কৰ্মচাৰীয়ে এই দৃশ্যসমূহ আচলতে এই পথ কেনেধৰণে চাইছে বা যি ইয়াৰ এই পথত যিসকল অভিযন্তা জড়িত হৈ আছে তেওঁলোকে এই দৃশ্যটো চাওক কি কি ৰূপত আচলতে পথ পকীকৰণ কৰা হৈছে পথ মেৰামতি কৰা হৈছে সেই দৃশ্যটো চাওক মই মই মোৰ সতীৰ্থই গোটেই পথটোৰ অৱস্থা দেখুৱাব এয়া হৈছে যোৰহাট জিলাৰ তিয়হ সমষ্টিৰ যি আচলতে অতি ব্যস্ত কমাৰ খাটোৱাল গাঁও গড়কাপ্তানি পথ সেই পথৰ এই পথ হয় এই পথটো এই পথ এনেধৰণে এতিয়া স্থানীয় লোকে হাতেৰে এৰুৱাই এৰুৱাই আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে বুলি ক'লেও ভুল কোৱা নহয় অকণমান মই আপোনাৰ ওচৰলৈ অকণমান আগলৈ আহিলে সুবিধা হওঁ কি ক'ব এনেধৰণেই আচলতে চৰকাৰী বিভাগে কাম কৰিছে বা ৰাইজৰ হৈ বিভিন্ন আচলতে ৰাইজৰ জনহিতাৰ্থে জন কাম কৰি চুপছোঁ বুলি বৰ্তমানৰ চৰকাৰে কয় কিন্তু এই আচলতে অৱস্থা চৰকাৰে পুঁজি ঠিকেই ধৰিছে কিন্তু বিভাগে কাম এইবিলাক কৰিছে ঠিকাদাৰে এইটো নিম্নমানৰ কাম কৰি আছে গতিকে এইটো অৱতিপ্ৰলমে ৰাস্তাটো সম্পূৰ্ণ মেৰামতি কৰি ভাল কৰি আমাক ৰাইজক দিব লাগে যিহেতু এইখন এখন হাইস্কুল এখন এম ভি স্কুল আৰু শিশু নিকেতনকে আদি কৰি কেইবাখনো স্কুল আছে ইয়াত বহুত ল'ৰা ছোৱালী হেৰি হয় গতিকে চৰকাৰে এইখিনিক সম্পূৰ্ণ চোৱা চিতা কৰি ঠিকাদাৰক হতুৱাই এই ৰাস্তাটো বনালে আমি কৰম সন্তোষ পাম গতিকে আমি বিশেষ একো নকওঁ আৰু মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ আপুনিখন গাঁৱৰে হয় পথ এনেধৰণে এৰাই গৈছে নিৰ্মাণ কৰোঁতে এৰাইছে আচলতে কথাটো কি হৈছে মানে আগত এবাৰ কৰিছিলে এজনে সেই সময়টো মই দেখিছোঁ মানে আপোনাৰ পাল মাৰি থৈ কামটো কৰি গুচি গৈছে সেইটো আপোনাৰ দুহেজাৰ ন চনত কৰিছিলে গম পাইছেনে কিন্তু আপোনাৰ যি যিটো ছিষ্টেমত কামটো কৰিব লাগে সেই চিষ্টেমটোত নাই কৰা মানে আপোনাৰ ডব্লিউ বি এম কৰিলে যিটো ৰুলিং হ'ব লাগে সেইবিলাক একো হোৱা নাই সেইবোৰ আগতো হোৱা নাই আৰু এতিয়া যিটো হৈছে আচলতে পিভাৰ দি কৰিলে ৰাস্তাটো একদম ক্লিনকে ওলাব লাগে লগত পানী উলাৰটো চলিব লাগে গম পাইছেনে সেইবিলাক একো কৰা একো টুটেলি নাই লগত মাৰি আৰু আপোনাৰ ফাৰ্ষ্টতে কি কৰিব লাগে তেওঁলোকে মানে গোটেই চাফা কৰি পেলাই বিটুমেক্সটো মাৰিব লাগে সেইটো আচলতে পানী দিয়ে মাৰি আছে আচলতে বিটুমেক্সটো সেইকাৰণে এইটো অৱস্থা হৈছে আকৌ মানে চৰকাৰে এতিয়া পুঁজি ধৰে চৰকাৰে সাধাৰণ জনতাৰ স্বাৰ্থত পুঁজি ধৰে কিন্তু কথাটো কি হৈছে চৰকাৰে মই জনাত বা মই যিখিনি দেখিছো চৰকাৰে প্ৰকৃততে খুব ভাল কাম এটা কৰি আছে চৰকাৰে অত্যন্ত ভাল কাম কৰিছে কিন্তু বিভাগীয় ঠিকাদাৰ বা বিভাগীয় কৃতপক্ষই সেইটোৰ ওপৰত গুৰুত্বটো দিয়া নাই তাৰমানে যিটো চৰকাৰে গুৰুত্বটো যিটো দিছে সেইটো ওপৰত বিভাগীয় কৰ্মচাৰীসকলে দিয়া নাই আচলতে তাৰ কাৰণে এইখিনি হৈছে ধন্যবাদ জনাইছোঁ ধন্যবাদ জনাইছোঁ মই এয়া এয়াই হৈছে আচলতে এই পথৰ অৱস্থা এয়াই হৈছে চৰকাৰী কামৰ নমুনা মই আকৌ কৈছোঁ যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন এটা অতি গুৰুত্বপূৰ্ণ বিভাগ আৰু সেই বিভাগটোৰে একাংশ বিষয়া কৰ্মচাৰী অভিযন্ত্ৰাৰ আচলতে কিছু আচলতে ঠিকাদাৰৰ লগত যি আচলতে মিতিৰালি আৰু যি গাফিলতি সেই গাফিলতিৰ পৰিণতিতে এতিয়া এনেধৰণে পথৰ কামত অনিয়ম সংঘটিত হৈছে আৰু যাৰ ফল ভুগিব লগা হৈছে সাধাৰণ জনতাই এই পথটো হয়তো নিৰ্মাণ কৰা এসপ্তাহ হৈছে আৰু দুমাহৰ পিছত যে এই পথটো পুনৰ মেৰামতি কৰা হৈছিল সেই সেই তাৰ কিন্তু আপুনি কোনো চিন মুকাম নাপাব সেয়া কিন্তু নিশ্চিত আপুনি বিচৰা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান করক এই কিউ আৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটিন অ্যাপ